সেই যে নদীৰ কথা কৈছিলো, বুকু গছকি গছকি ৰুক্ষ শৰীৰ, সপোনৰ সুৰ শেষ কৰা নদীৰ কথা কৈছিলো। পানীয়েদি বৈ অহা নিঃশব্দ বিভীষিকাৰ কথা কৈছিলো। মাটিময় মৃত্যুৰ কথা, পাখা খেলত নিৰন্তৰ মূৰ তল কৰি জীয়াই থকাৰ দিনবোৰৰ কথাও কৈছিলো। মনত নাই আপোনাৰ? মনত কিয় নাই আপোনাৰ? বধিৰ ৰজাৰ দৰে, ৰুগ্ন চিষ্টেমৰ দৰে আজিও আপুনি নিৰ্বিকাৰ। সুবিধাবাদত সন্ত্ৰস্ত আজিৰ সময় যে হিচাপত চলে বুজাই নাছিল। হৃদয়হীন বিলাসী শৰীৰত মস্তিষ্কৰো যে বিকাশ নহয় হয়তো বুজাই নাছিলো। তথাপিও কওঁ, আইৰ মগজুত এতিয়া পানীয়ে টিউমাৰ বান্ধিছে। বুকুৰ উশাহেৰে এখন জলছবি আঁকিম বুলি কোৱা আইৰ সপোন এই বছৰ পূৰ্ণ হোৱাৰ কথা আছিল। সেই যে ৰংজুলি সিপাৰৰ আই। সময়। পিতাই পথাৰত পানীৰ অভিশপ্ত নিশা, আজি 10 দিন 10 নিশা। চকুকেইটাত আইক লৈ পিতাই পানীৰে মচা পথাৰৰ সৈতে জীয়াই থকাৰ দুৰ্দান্ত সময়। সেই যে ৰংজুলিৰ সিপাৰৰ পিতাই। সময়। প্ৰবাসী ভাই, প্ৰবাসত কাম সামৰি অহা বুকুৰ সহুদৰ মোৰ। এচপৰা মেঘৰ আঁৰত নি নদীয়ে ভাই সপোন মচিলে। চোতালৰ সোণগুটিৰ ৰ'দ বুকুতে শুকালে। চকুৰ আগত নেদেখা সুখ বুকুৰ বিষ কৰি মোৰ ভাইয়ে আজিকালি ভ্ৰম বকে। কেৱল কাহিনী আৰু প্ৰলাপ, নদীয়ে পিন্ধোৱা অভিশপ্ত ভ্ৰম। সময়। বন্ধু, শত্ৰু বুলিওতো ক'ব নোৱাৰো। আকৌ কৈছো, এই নদীয়েদি ৰজাৰ বহু গাড়ী পাৰ হৈ গ'ল। ধোঁৱাৰ সতে উৰি গ'ল সহস্ৰ বুকুৰ ভোক, অজস্ৰ হৃদয়ৰ অনাক্ষৰী শোক। মিথ্যাচাৰী সময়ে গাড়ীৰ গতিহে দেখুৱালে। প্ৰতিশ্ৰুতিৰ জলপথত বহু গাড়ীৰ চকা ঘূৰিল, ঘূৰিয়েই থাকিল, কেৱল ঘূৰিয়েই থাকিল। হেৰক খকুৱা সুবিধাবাদ, জীয়াই ৰখাও জানো জীৱনৰে দায়িত্ব নহয়। জীয়াই থকাও জানো জীৱনৰে শ্ৰদ্ধ নহয়। সময়। অৱশিষ্ট 25 বছৰ। ৰাজপথ কাছাৰীত অলেখ চিঞৰ, লেখ হলেই বা কিমান। চন্তৰীৰ গুজবত প্ৰতিবাৰেই নদী ভেটা হয়। আশা বাঢ়ে, অনাক্ষৰী বুকুৰ দুখ কমোৱাৰ এটা অবিৰত কচৰত আৰম্ভ হয়। আকৌ বাস্তৱত শূন্য পন্থা, শূন্য ব্যৱস্থা। এতিয়া নদীয়ে দৌৰে বহু বিভুক্ষ শৰীৰৰ বুকু ভাঙি, পথাৰৰ বহু বনুৱাৰ ঘাম সামৰি। এতিয়া নদীয়ে কেৱল দৌৰে নিৰন্তৰে, নিৰৱচ্ছিন্নভাৱে।